সীমান্ত হত বাৰু বহুত দূৰে পালেগৈ নেকি? মই ইমান সোনকালে আহিছোঁ, দেখি পাম নে নাপাম জানো? ৰোহিত সেই মাৰ লগতে থৈ আহিলোঁ, তাই নাকান্দিলে হ'ল আৰু। কেতিয়াবা ভাবিলে এনেকুৱা লাগে ময়ো কি কৰি আছো নহয়, ইফালে মোৰ বিয়া ঠিক, আকৌ মই এতিয়া সীমান্তক আন ছোৱালীৰ লগত চাব নোৱাৰোঁ, কি হৈছে নহয় মোৰ। মই এতিয়া মনে মনে যাব লাগিব, সীমান্তে গম পালে যে মোক কি বুলি ভাবিব নহয়, বহুত লাজ লাগিব দেই সিহঁতে গম পালে। উভতি যাওঁগৈ গতেও লাগিছে, আকৌ মন্ত্ৰীও নহহিছে নহয়, আকৌ সিহঁতক চাবলৈ মন গৈছে, সেইজনী আকৌ ইমান চিপকি আছে সীমান্তৰ লগত, কিবা কৰিছে তাই, সীমান্তইতো একো নকয়েই। আগতে দেখোন মই সীমান্তক এইদৰে কোনো ছোৱালীৰ লগত ইমান ফ্ৰী হোৱা দেখাই নাছিলোঁ, কিন্তু এই প্ৰণামী নে কি বুলি এইজনীৰ লগত দেখোন ইমান ফ্ৰী, হাঁহি হাঁহি কথা পাতিছে। সেই কেইদিনমানৰ আগতে মোৰ বিয়াৰ খবৰ শুনি সি কিমান যে দুখ কৰিছিলে নহয়, এতিয়া এনেকুৱা লাগিছে যে সি ভালে পাইছে মোৰ বিয়া হোৱা দেখি। ময়ো সিহঁতক চাই থাকিম নহয়, পিছা কৰিম, সিহঁতে য'ত গৈছে ময়ো তালৈকে যাম। যদি সেই প্ৰণামী বোলাজনী সীমান্তৰ লগত কিবা এটা কৰে নহয়, মই তাইক সদায় নেৰিম কিন্তু। আৰু ইমান লাজ নাইকিয়া ছোৱালী, ইমান আমাৰ ঘৰলৈ এদিনীয়াকৈ আহিছে, যদি সীমান্তৰ হাতত কেনেকৈ হাত ধৰি আছে পায়, মোৰে আগতে লাজ লাগে। মই দেখোন এইদৰে সীমান্তৰ হাতত হাত ধৰি ইমান দেৰিলৈকে কথাই পাতি পোৱা নাই, তাই যে কেনেকৈ ধৰি আছে নহয়, মোৰ দেখিয়ে খং উঠিছিল। এইবোৰ চব মানে সীমান্তৰ কাৰণে হৈছে, সি যদি মানা কৰি দিয়া হ'লে এই ছোৱালীজনী ইমান চান্স নাপায় নহয়, ইমান সুবিধা নলয় নহয়, ই একো নোকোৱাৰ কাৰণে তাই ইমান সুবিধা লৈছে। অ' সীমান্ত, কি হ'ল তই যে এইদৰে মন মাৰি আছ? নাই অ', মোৰ এনেই মনটো ভাল লগা নাই। তোৰ আকৌ মাজে মাজে কি হয়, কিবা এটেক আহে নেকি আকৌ, পটকে মনটো বেয়া লাগে বুলি কৈ দিয় যে? এই তোক ক'লেও তই বুজি নাপাবি দে। হ'ব হ'ব, তোৰ কথা গম পাইছোঁ, ছোৱালীৰ লগত নহাৰ কাৰণে বেয়া লাগিছে চাগে তোৰ। এই তেনেকুৱা নহয় অ', যিটিবোৰ কথা কৈ নাথাকচোন। তেনেহ'লে তোৰ আকৌ মন বেয়া কৰিবলৈকে কিটো নহ'ল? অ' গম পাইছোঁ, ৰোহি নহাৰ কাৰণে তোৰ বেয়া লাগিছে নেকি? তেনেকুৱা নহয় অ', ৰোহি তাত থাকিলে মই চিন্তাই নকৰোঁ, ছোৱালীয়ে তাইক বহুত মৰম কৰে। হে ভগৱান, তোৰ কথা হ'লে মই বুজি নাপাওঁ দেই, তোৰনো কিয় বেয়া লাগিছে তইহে জানো আৰু। আচলতে কথাটো মানে এনেকুৱা ধৰণৰ, ছোৱালীক জ্বলাই পিনে মোৰ যে অলপো ভাল লগা নাই। এই ৰাম, সেইটো কথাকে তই মানে ভাবি আছো, অলপ জ্বলালো কিনো হ'ল আকৌ, তাইৰো সেই মনত অলপ দুখ লাগক আকৌ, তোৰ প্ৰতি ভাল পোৱাটো জাগি উঠক। তেনেকুৱা কথা নহয় নহয়, তাই বাৰু মোৰ বিষয়ে কি বুলি ভাবিছে, মোক চাগে বহুত থাৰ্ড ক্লাছ বুলি ভাবিছে। ভাবিলে ভাবক আকৌ, তাই দেখোন তোক এৰি বেলেগলৈ বিয়া সোমাম বুলি কৈছে দেখোন। তাই কিবা নিজৰ ইচ্ছাৰে বিয়া সোমোৱা নাই নহয়, মাক বাপেকৰ সেই কথা শুনিহে বিয়া সোমাব লৈছে। হ'ব দে, তই অকল ছোৱালীৰ ফালে হওক, মোৰ কথাটো অলপো ছাপৰ্টেই নকৰ। এই তেনেকুৱা নহয় অ', তোকো দেখোন মই বহুত ছাপৰ্ট কৰোঁ, কিন্তু মানে ছোৱালীক এইদৰে জ্বলাই ভাল লগা নাই মোৰ মনটো, তাই বা কিমান দুখ পাইছে অন্তৰত। এইজনী দেখোন একদম পূৰা বজাৰ কৰি ল'লে, গোটেই বেগে বেগ, সীমান্তই চাগে চব শ্বপিং কৰি দিছে তাই। তাৰপিছত এইবিলাক কথা বাদ দেচোন, আজি শ্বপিং কৰি মোৰ মজা লাগিলে, পূৰা বেগ একদম ফুল কৰি ল'লোঁ বস্তু। হয় নেকি অ', তই যে আজি মোৰ একদম তামাম খৰচ কৰিলি কিন্তু দেই। ইমান চিকটা নে, ইমান দিনৰ মোৰ বেষ্টফ্ৰেণ্ডজনী আহিছে আৰু কেইটামান কাপোৰ লৈ দিওঁতে তোৰ একদম ঢেৰ পইচা খৰচ হ'ল, ৰ নাহোঁ আৰু বাপেকে। কেলৈ তেনেকৈ কৈছ নাহো বুলি, ধেমালিহে কৰিছো কিবা, তই আৰু মোৰ পৰা কিবা এটা ল'লে মোৰ বেয়া নালাগে দে, তোৰ যি মন যায় তাকে ল'বি। ময়ো জানো দে তই সেই বেয়া নাপাওঁ বুলি, ময়ো ধেমালিহে কৰিছোঁ দে। সিহঁতে বাৰু ইমান হাঁহি হাঁহি কথা পাতিছে, মই একো শুনিয়ে পোৱা নাই নহয়, ওচৰলৈ যাব নোৱাৰো, সিহঁতে মোক দেখিয়ে পাব। একো নাই, ছোৱালী দেখোন, ছোৱালী আহিলে যে আলে। ৰ ৰ, তই তাইলৈ নাচাবি আকৌ, তাই নহ'লে গম পাব, তাই আমাৰ পিছা কৰিছে, তই গম পাৱনে? তাই আকৌ কিয় পিছা কৰিব, পিছা কৰিবলৈ কিটো আছেনো? এই অকৰাটো তই মানে একোৱে বুজি নাপাওঁ, তাই আচলতে সি জ্বলিছে আকৌ, জেলেছ ফিল কৰিছে, সেইটো কাৰণে আহিছে আমাৰ পিছা কৰিবলৈ। ইহঁত কেইটাই বাৰু কি ফুচফুচকৈ কথা পাতিছে, ইমান হাঁহি হাঁহি, গোটেই অকল একদম বজাৰ সোপাকে কৰি আছে চাগে, ঘৰলৈ যাবলৈ মনে নাই নেকি সীমান্তৰ? তাই আকৌ আমাক লৈ কিয় জ্বলিব, তই দেখোন ক'লিয়ে তাই তই মোৰ বেষ্টফ্ৰেণ্ড বুলি। তই মানে এতিয়া বহুত দুৰ্বক হৈ আছে দেই, বহুত কথা বুজিবলৈ বাকী আছে, ছোৱালী মানুহৰ মন ছোৱালী মানুহে বুজি পাব। তই দেখা নাছিলি নেকি উঠনি তাহাঁতৰ ঘৰত আমি যে হাঁহি হাঁহি কথা পাতি থাকোঁতে তাই কিমান খং উঠিছিলে, ফেচটোতে ধৰা পৰে আকৌ। কথাটো মই নটিচ নকৰা নহয়, কিন্তু ইমানো গুৰুত্ব দি নাথাকিলোঁ আৰু। বল বল তাইক আৰু জ্বলাওঁ। নাই নাই পাই, তাইৰ লগত বল মাত খাই দিওঁগৈ, তাই নহ'লে বেয়া পাব নহয়। তই যে এতিয়া মোৰ পৰা মাৰ খাবি মানে, অকল মানে সি চালি চালি মুখত আৰু একো শব্দেই নোলায়, ৰচোন ৰ তাইক জ্বলাই মোৰ ভাল লাগিছে, তেতিয়াহে তহঁতৰ বিয়াৰ ছাকচেছফুল হ'ব, তেতিয়া পিছত মোকো মনত ৰাখিবি আৰু, এতিয়া নহ'লে মই যিদৰে কৈছোঁ সেইটোকে শুন, যিটিবোৰ কৰি নাথাক। মোৰ যে এনেকুৱা লাগিছে, তোৰ কাৰণে চালি এতিয়া মোৰ পৰা আৰু দূৰ হৈ যাব। একো দূৰ নহয়, তাই এতিয়া জেলেছ ফিল কৰি আৰু তোৰ কাষ চাপিহে আহিব, তোক এইদৰে বেলেগ ছোৱালীৰ লগত তাই চাব নোৱাৰে ন? পিছত কিন্তু কিবা এটা হ'লে তয়ে পাবি আকৌ মাৰটো। এই হ'ব দে, ডান ডান, তই যি কৰ কৰিবি, পিছত যি হয় দেখা যাব, কিন্তু মই যিমতে কৰিছোঁ এতিয়া সেইমতে কৰ না প্লিজ। হ'ব বাৰু, এতিয়া কি কৰিব লাগিব? তই এতিয়া একো কৰিব নালাগে, তই খালি মই যিটো ক'ম অঁ বুলি কৈ যাবি আৰু হাঁহি থাক আকৌ, মুখৰ এক্সপ্ৰেশ্যনটো চেঞ্জ নকৰিবি। তয়ো মানে মোক কি কিখন কৰাইছ নহয়, পাগল কৰি সেই ৰিভিজন পাইছোঁ। মই মানুহজনী তেনেকুৱাও, মই নিজেও পাগল আনকো পাগল কৰি দিম। অঁ সীমান্ত বল না, আৰু সেই কেফে এখন আছে তাতে সোমাওগৈ বলচোন, মোৰ মানে কিবা এটা খাওঁ খাওঁ লাগিছে। বল বল। কি সিহঁতে মানে কেফেলৈ যায়? এই ইজনী মানে গোটেইখন ঘূৰাই লৈ ফুৰিছে আৰু সীমান্ত ই মানে একো নকয়ে, তাই যি কয় তাকে শুনিছে। ময়ো সিহঁতৰ পিছে পিছে যাম, সিহঁতে ক'লে ক'লে যায় ময়ো চামগৈ নহয়। মই মনতে ভাবিছিলোঁ সীমান্তহে মোৰ বিয়াৰ কথা শুনি দুখ কৰি থাকিব, কিন্তু এতিয়া যিবোৰ দেখিছোঁ এনেকুৱা লাগিছে যেন সি মোক পাহৰিয়ে গৈছে। আৰু এই প্ৰণামী বোলাজনী ক'ৰ পৰা আহি গ'ল জানো বেষ্টফ্ৰেণ্ড বুলি, আগতে দেখোন তাৰ মুখত মই কোনো শুনাই নাই প্ৰণামী নাম। ব'ল আকৌ সীমান্ত সোনকালে যাওঁ, আকৌ আমাৰ এফালে যাব লগা আছে নহয়।
বল বল, তহে দেরি করে আস আক। ওই এটা কি করো, ভিতরে সুমাই যাও নাকি কেফে? যাম, অল্প সময় কথা পাতি লো আকাতে, তাইক আর অল্প জ্বলাই লো। সিটি যে কেফে ভিতরে সুমাই যাও না, ইয়াতে রয়ে আছে। সিহতে কি জানবা মোক দেখিলে নাকি আক? নাই নাই নেদেখি, ময়ো কি ভাবি আছো নহয়, মই দেখোন এইফালে সাইডত আছো। সিহতে দেখোন দুইটা ইটো সিটোৰ চকুত চকুত হৈ কথা পাতি আছে, মোলে কত মন কৰিব। তাই চাগে মোৰ ওপৰত বহুত খং উঠিছে অ প্ৰণামী, এই আমি এইবিলাক নকৰো না বল যাওঁগৈ। তই বেছি নকৰিবি আৰু দি, ইমানখিনি একদম প্লেন সাকসেসফুল হলে আৰু অলপ দেৰি ৰচোন, ধৈৰ্য ধৰ। নহয় মানে তাই দুখ পাইছে ন, তাই কান্দিলে মোৰ যে একদম ভাল নালাগে তই জাননে। এই তোৰ তাই একো নহয়ও, এদিন কান্দিলে নমৰে নহয় মানুহ কিবা। তই যে ইমান চিন্তা কৰিছ এতিয়া তাইৰ বিষয়ে, তাই যদি বেলেগলৈ বিয়া সোমাই যায় তেতিয়াতো তোৰ কেনেকুৱা লাগিব, তেতিয়া দেখোন তই আৰু কান্দিব লাগিব। সেইটো কাৰণে এতিয়া চব ঠিক কৰিলোঁ আৰু, মই আহিছোঁ নহয় প্ৰব্লেমবিলাক চব ছল্ভ কৰি দিম। ঐ প্ৰণামী, তই জাননে তই অহাৰ কাৰণে মোৰ ইমানখিনি মনটো ভাল লাগিছে, নহ'লে যে এতিয়ালৈকে মই হয়তো কি কৰিলোহেঁতেন ঠিকেই নাই। এনেই বেষ্ট ফ্ৰেণ্ড হৈছোঁ নেকি, বিপদৰ টাইমত সহায় নকৰিলে কি হ'ল বেষ্ট ফ্ৰেণ্ড? তোৰ মনটো ভাল নাই কাৰণে মই আহিছোঁ ন তোক ভাল লগাবলৈ। ইহঁত কেইটাই বাৰু উঠনিৰ পৰা কি ইমানকৈ কথা পাতি আছে, কথা পাতি শেষেই হোৱা নাই নেকি বাৰু? ময়ো চাগে ইয়াৰ পৰা যাওঁগৈ আৰু, ইয়াতনো মই সিহঁতক চাই কি কৰিম? সিহঁতে কথা বতৰা পাতিছে, শ্বপিং কৰিছে, কেফে সোমাব লৈছে, মই ইয়াত ৰৈ থাকিলে একো লাভ নহ'ব নহয়। আৰু সিহঁতে যদি মোক দেখে কথাটো বেছি বেয়াহে হ'ব, ময়ো লাজে পাব লাগিব। মই এতিয়া দুখ কৰি লাভ নাই, সিমানটো চাগে মোৰ পৰা মুভ অন কৰিব বিচাৰিছে, সেইটো কাৰণে এতিয়া তাইৰ লগত সুখী হৈছে আৰু এতিয়া ধুনীয়াকৈ হাঁহি মাতিও আছে। ঠিকেই দে, তাই আহি যদি সুখী হয় মোৰো মনটো ভাল লাগিব, নহ'লেনো সি কিমান দুখ কৰি থাকিব। মইতো বিয়া হৈ যোৱাৰ পিছত তাকতো কোনোবাই চম্ভালিব লাগিব ন, ৰোহিতো এতিয়া বহুত সৰু হৈ আছে, তাইনো কিনো জানে। মোৰনো কি আছে, মই যেনেকৈ হ'লেও থাকিম আৰু, মোৰ অভ্যাসেই হৈ গ'ল আৰু, এইদৰে অকলশৰে থকা থাকিব পাৰিম মই আগলৈও। প্ৰণামী, মোৰ যে এটা কথা চিন্তা লাগিছে, ৰোহি অকলশৰে আছে চাগে নহয়, তাই আমাৰ পিছা কৰিবলৈ ওলাই আহিছিলে, তাই বা কাৰ লগত আছে তাত? এই হ'ব দে, তই চিন্তা নকৰিবি, তই দেখোন নিজেই ক'লি তাই থাকিলে মোৰ ইমান টেনশ্যন নাই বুলি। তাইনো তাইক মৰম কৰে, যাৰ তাৰ হাতত এনেও গতাই থৈ নাহে, সেই মাকৰ হাতৰ ওচৰত মানে থৈ আহিছে চাগে। তাই ঠিকেই কৈছে চাগে, তাইৰ মাকৰ ওচৰতে ৰোহিক থৈ আহিছে নেকি? এতিয়া তই সেইবিলাক ভাবি নাথাক, ৰোহি একো নহয় দে, এতিয়া বল কেফেৰ ভিতৰলৈ যাওঁ। বল বল। ময়ো যাওঁ আৰু, এইবিলাক মই আৰু চাই থাকিব নোৱাৰোঁ, এইবিলাক চাই থাকিলে মোৰ মনটো বেছিহে বেয়া লাগিব। ঘৰতো আকৌ ৰোহি মাৰ লগত আছে নহয়, তাই দিগদাৰো কৰিব পাৰে, মাৰ আকৌ খংহে উঠিব, সোনকালে যাওঁ ইয়াৰ পৰা।